স্বাগতম জানাইছো প্ৰতিগৰাকী টাইম এটৰ দৰ্শকক আৰু এই মুহূৰ্তত লৈ আহিছো আন এটা গুৰুত্বপূৰ্ণ খবৰ। আজিৰে পৰা দুটা দিনৰ বাবে বেংক বন্ধ থাকিব যিহেতু বেংকৰ কৰ্মচাৰীসকলে এক ধৰ্মঘটৰ কাৰ্যসূচী পালন কৰিছে। আমি এই মুহূৰ্তত টাইম এটৰ দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰটো জনাই আছো। আজিৰে পৰা স্তব্ধ হ'ব বেংকৰ কাম কাজ। আজি আৰু কাইলৈ সমগ্ৰ দেশত বেংক কৰ্মচাৰীয়ে ৰূপায়ণ কৰিব প্ৰতিবাদী কাৰ্যসূচী। ইউনাইটেড ফৰাম অব বেংক ইউনিয়নে আহ্বান জনাইছে ধৰ্মঘটৰ কাৰ্যসূচী। ৰাজহুৱা খণ্ডৰ বেংক ব্যক্তিগতকৰণৰ বিৰোধিতা কৰিছে ইউ এফ বি ইউৱে। প্ৰতিবাদত অংশ ল'ব প্ৰায় 10 লাখ বেংক কৰ্মচাৰীয়ে। 1 ফেব্ৰুৱাৰীত বিত্তমন্ত্ৰীয়ে বাজেটত বেংক ব্যক্তিগতকৰণৰ কথা উল্লেখ কৰিছিল। বিত্তমন্ত্ৰীৰ ঘোষণাৰ তীব্ৰ বিৰোধিতা 9টাকৈ ৰাষ্ট্ৰীয় বেংক সংগঠনৰ। আমি এই মুহূৰ্তত সেই গুৰুত্বপূৰ্ণ খবৰটো জনাই আছো। ৰাজহুৱা খণ্ডৰ বেংকৰ ব্যক্তিগতকৰণৰ বিৰোধিতা কৰিছে কৰ্মচাৰীসকলে আৰু প্ৰতিবাদত অংশ ল'ব প্ৰায় 10 লাখ বেংকৰ কৰ্মচাৰী। আজিৰ পৰা স্তব্ধ হ'ব বেংকৰ কাম কাজ। আজি আৰু কাইলৈ সমগ্ৰ দেশত বেংক কৰ্মচাৰীৰ প্ৰতিবাদ। তাৎপৰ্যপূৰ্ণ বিষয় যে ইউনাইটেড ফৰাম অৱ বেংক ইউনিয়নে যিহেতু আহ্বান জনাইছে ধৰ্মঘট কাৰ্যসূচী আৰু যিহেতু দ্বিতীয় শনিবাৰ আৰু দেওবাৰেও বন্ধ আছিল আৰু সমান্তৰালভাৱে তাৰ পিছতেই ধাৰাবাহিকভাৱে এই কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। অৰ্থাৎ 4টা দিন স্তব্ধ হৈ পৰিছে বেংকৰ স্বাভাৱিক কাম কাজ। আৰু আজি আৰু কাইলৈ যিহেতু স্বাভাৱিকভাৱে খোলা দিন আৰু তেনেক্ষণতে বেংক কৰ্মচাৰীসকলে ৰূপায়ণ কৰিব এনেধৰণৰ কাৰ্যসূচী আৰু যাৰ পৰিপ্ৰেক্ষিতত সাধাৰণ যিসমূহ গ্ৰাহক আছে উপভোক্তা আছে সেইসকল বিপাঙত পৰাৰ সম্ভাৱনা আছে। আমি এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলক সেই জনাই আছোঁ সেই খবৰটো। ৰাষ্ট্ৰীয়কৃত কেইবাটাও বেংকে এনেধৰণৰ কাৰ্যসূচীৰ প্ৰতি সমৰ্থন দিয়া পৰিলক্ষিত হৈছে। যিসমূহ ৰাষ্ট্ৰীয়কৃত বেংক আছে সেই বেংকসমূহত আজি স্তব্ধ হৈ পৰাৰ সম্ভাৱনা আছে বেংকৰ স্বাভাৱিক কাম কাজ।